প্ৰায় 10 দিন এনেকে থৈ দিয়ক 10 দিন এনেকে থৈ দিয়ক ই নিজে পচি পেলাই আপোনাৰ গৰমটো নোহোৱা হৈ যাব মানে তাৰ পিছত আধা বছৰ যেতিয়া হ'ব তেতিয়া ইয়াত আপোনালোকে কেঁচু দিব কেঁচু কামৰূপ জিলাৰ গৰমচুং ডিঙাৰাত অভিনৱ কৃষি বিপ্লৱৰ সূচনাৰে জৈৱ সাৰ আৰু জৈৱ গেছ উৎপাদন প্ৰশিক্ষণ শিবিৰ সম্পন্ন কামৰূপ গ্ৰাম্যৰ গৰমচুং ডিঙাৰা গাঁৱৰ দুলাল নাগেশ্বৰী ভৱনত শনিবাৰে কেন্দ্ৰীয় কৃষি বিজ্ঞান কেন্দ্ৰ কামৰূপ আৰ্কাড মেডিকেল ৰিচাৰ্চ কোৱাণ্টাম হস্পিটেল নলবাৰীৰ পৃষ্ঠপোষকতাত আৰু ডক্টৰ প্ৰভাত চন্দ্ৰ কলিতাৰ উদ্যোগত জৈৱিক সাৰ কেঁচু সাৰ ইত্যাদি আৰু জৈৱিক গেছ গোবৰ গেছ উৎপাদনৰ প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত হৈছে উক্ত প্ৰশিক্ষণ শিবিৰত 50 গৰাকী পুৰুষ মহিলাই যোগদান কৰে উক্ত প্ৰশিক্ষণ শিবিৰত কেন্দ্ৰীয় কৃষি বিজ্ঞান কেন্দ্ৰৰ কেঁচু সাৰৰ বিজ্ঞানী ডক্টৰ ঋতুপৰ্ণ শইকীয়া জৈৱ গেছ গোবৰ গেছ উৎপাদনৰ বিশেষজ্ঞ শ্ৰী তিলক বৰুৱাৰ লগতে মংগলদৈ মহাবিদ্যালয়ৰ প্ৰাক্তন সহযোগী অধ্যাপক ডক্টৰ শচীন্দ্ৰ চহৰীয়া আৰু বৰ্মা মহাবিদ্যালয়ৰ সহযোগী অধ্যাপক শ্ৰী গীতেশ কলিতা বিশিষ্ট কৃষি উদ্যোগী ডক্টৰ প্ৰণৱজ্যোতি শৰ্মা আৰু শ্ৰী ফণীধৰ শইকীয়া অংশগ্ৰহণ কৰে ডক্টৰ প্ৰভাত চন্দ্ৰ কলিতাই উক্ত প্ৰশিক্ষণ শিবিৰৰ উদ্দেশ্য ব্যাখ্যা কৰে উক্ত শিবিৰত ডক্টৰ ঋতুপৰ্ণ শইকীয়াই জৈৱিক সাৰ উৎপাদনৰ পদ্ধতি থুলমূলকৈ প্ৰশিক্ষাৰ্থীক আগত দাঙি ধৰে হাজোৰ পৰা অনামিকা কলিতাৰ ৰিপৰ্ট আছাম ফোকাছ সেইকাৰণে কি কৰিব লাগিব আপোনালোকে এইটো প্ৰায় 10 দিন এনেকে থৈ দিয়ক 10 দিন এনেকে থৈ দিয়ক ই নিজে পচি পেলাই আপোনাৰ গৰমটো নোহোৱা হৈ যাব মানে তাৰ পিছত আধা বছৰ যেতিয়া হ'ব তেতিয়া ইয়াত আপোনালোকে কেঁচু দিব কেঁচুটো এতিয়া কি কৰিব লাগিব এতিয়া এইটো ভাৰ্মি বেডটো পিছফালে যিটো আছে আমাৰ এটা কি হয় 12 ফুট দীঘল 4 ফুট বহল আৰু 2 ফুট দ 2.5 নেকি 2.5 আৰু 2.5 এই যিটো আমাৰ টেংকি আছে এইটো টেংকিত 1000ডাল কেঁচু দিব লাগে